এই মনটো সকলো বস্তুৰে সমানে ভাগ দিব লগা হয়। কিবা এটা বুদ্ধি কৰি যদি ভাল বস্তুকেইটাৰ ভাগ ময়ে ৰাখিব পাৰিলোহেঁতেন, কিন্তু কেনেকৈ? পাই গ'লো, বঢ়িয়া। শুভ কামত দেৰি কিহৰ? ঐ মন, এপিনে আছোন। কি হ'ল ককাই, কিয় মাতিছা? মন, আমাৰ আইবোপাই যিকেইপদ বস্তু আমাৰ বাবে এৰি গৈছে, সেই বস্তুকেইপদৰ আমি সমানে ভাগ বতৰা কৰি লওঁ বুলি ভাবিছোঁ। হ'ব ককাই, ঠিকেই কৈছা, তুমি যি ভাল দেখা। পিছে ভাগ কি হিচাপত কৰিবা? আমাৰচোন ভাগ কৰিব পৰাকৈ বস্তুৱেই নাই। এইটো মোৰ ওপৰতেই দে, তই চিন্তাই নকৰিবি। তুমি থাকোঁতে আৰু মই চিন্তা কৰিছোঁনে? আইবোপাৰে এই যোৱা বস্তুকেইপদ ভাগ কৰা ভাল হ'ব জানো? হ'ব দে, ককায়ে নিশ্চয় ভালৰ কাৰণেই কৰিছে। ই চেগতে কেঠাখন ভাগ কৰি লৈয়ে ভাল হ'ব। মন, কি কৰিছনো? একো নাই, কিবা এটা ভাবি আছিলোঁ। মই থাকোঁতে তই বৰকৈ ভবা চিন্তা নকৰিবি দে। তই ইয়াত আছই যেতিয়া, এই কেঠাখনকে ভগাই লওঁ আহ। আমাৰ এই কেঠাখন ৰাতি মই ল'ম আৰু দিনৰ ভাগ তোক দিলোঁ। হ'ব। ককাই, এইটো চা, পিলিকাই ঘৰৰ পৰা ভাল আমৰ পুলি এটা আমাৰ বাৰীত ৰুবলৈ লৈ আনিছোঁ। ভালেই কৰিলি দে। মন, ৰচোন, কথা এটা আছে। কি কথানো? আমাৰ বাৰী গুটি লগা গছকেইজোপা আমি সমানে ভাগ কৰি লওঁ আহ। গছৰ ভাগ কেনেকৈ? মানে গছকেইজোপাৰ ওপৰৰ ভাগ মোৰ আৰু তলৰ ভাগৰ দায়িত্ব তোৰ। হ'ব দে, তই যি ভাল দেখ। বল কলিমাই বল, ঘৰলৈ যাওঁ, বেলি পৰিবই হ'ল নহয়। মন, গৰু আনিলি? অঁ। পানী অলপ খুৱাব লাগিব দেই। অঁ, খুৱাম ককাই। এ হেৰি নহয় মন, আমাৰ এই গৰুজনী ভাগ কৰিবলৈ থাকি গ'ল নহয়। হে, গৰু ভাগ? আমাৰ গৰু এজনীহে, ভাগ কেনেকৈ কৰিম? আমাৰ এই একমাত্ৰ গৰুজনী আগফালৰ ভাগ তোৰ, অৰ্থাৎ আগপিনে যি প্ৰয়োজন হয় তই যোগান ধৰিবি আৰু পাছফালে মই গাত লৈছোঁ। খা বাৰু, হ'ব দে। দিনতচোন গৰমৰ কোবত কেঠাখন ল'বই নোৱাৰিলোঁ। মই ৰ'দত দি থোৱা কেঠাখন ৰাতিৰ ভাগ আকৌ ককায়েহে পায়। ৰাতিও বৰ ঠাণ্ডা পৰিছে দেই। ককাই, আম এটা দেচোন। মোৰ ভাগৰ পৰা মই দিব নোৱাৰোঁ দেই। কিন্তু ময়েতো গছজোপা গুৰিত সাৰ পানী দি সাৰি পুচি চফা কৰি থওঁ। গুৰিটো তোৰ ভাগ আৰু ওপৰটো মোৰ ভাগ, মই মোৰ ভাগত যি কৰোঁ
আর তো তোর ভাগত যি কর তাত কোনো একো কবও নোৱাৰো আৰু খুজিবও নোৱাৰো। ৱা, ইচোন গাখীৰ কি আছে, মই আকৌ গাখীৰ ওলোৱা নাই বুলিহে ভাবিছিলোঁ। সিচোন আজিকালি মোলৈ গাখীৰ নথয়। গাখীৰ তাৰ ফালৰ পৰা ওলোৱাৰ বাবে নিদিয়ে। সি মোক সোপাসোপে ঘাঁহে দানাই খোৱা মুখখন থকা আগফাল দিলে আৰু নিজে গাখীৰ ওলোৱা পাছফাল ল'লে। কি কম ন আইতা, আজি কিছুদিনৰ পৰা মই ভাল পোৱা আমজোপাৰ আম এটাও খাবলৈ পোৱা নাই, গাখীৰ অকণমান নাই পোৱা, আনকি ৰাতি নহয় জাৰত শুবও পৰা নাই। কিয় নাই পোৱা? এই মাৰ বাপেৰে ঢুকোৱাৰ সময়ত বিপদে আপদে মোকেই দুচাবলৈ কৈছিল, এতিয়া নোৱাকৈ এইবোৰ কি শুনিবলৈ পাইছো? কচোন ক, মোক সকলো কথা আঁতি গুৰি মাৰি ক। আইতা, আমি ককাই ভাই দুয়োটাই নহয় আই বোপাই এই যোৱা বস্তুকেইপদ ভগাই লৈছিলোঁ, কিন্তু এতিয়া আকৌ কনে? মই সকলো বুজিছোঁ মন বোপাই, এতিয়া মই এটা বুদ্ধি দিওঁ, খালি তই কেৱল মই কোৱা মতে কৰি যাবি। শুন, মই ঠিক আছে আইতা, মই আপুনি কোৱাৰ দৰে কৰিম। মন, এই কেথাখন দেখোন তিতি আছে। ময়ে তিয়াইছিলোঁ। কিয়, কেথাখন ৰাতি মই লৈ শুওঁ বুলি তই নাজান নেকি? জানো, কিন্তু কেথাখন দিনত মোক দিছা, সেইবাবে দিনত মোৰ যি ইচ্ছা তাকে কৰিম, ৰাতি তোমাৰ তোমাৰ যি ইচ্ছা তাকেই কৰা, তাত কোনেও একো ক'ব নোৱাৰে। এই মূৰ্খটোৰ কাৰণে কালি ৰাতি শুবই নোৱাৰিলোঁ, এতিয়া ইয়াতে অলপ জিৰাই লওঁ। কি কৰিছ, এই গছজোপা কিয় কাটিছ? মই উঠি থকা দেখা নাই নেকি? এই গুৰিডোখৰ মোৰ ভাগৰ, এটাকে মই মোৰ ডোখৰত যি কৰোঁ, তোমাৰ ওপৰৰ ভাগত একো কৰা নাই নহয়। মনৰ আজিকালি কি হৈছে জানো, কেতিয়া কি কৰে একো ধৰিবই নোৱাৰি। আগতেতো ই এনেকুৱা নাছিলে। ৰ, গম পাবি এতিয়া। উফ, হেৰৌ মন, গাইজনীক কোবাইছ কিয়? মোৰ ভাগৰ গোটেই গাখীৰখিনি পেলালি, মোক মুখৰ ফালে দি চাই, গতিকে মই মুখৰ ফালে যি ইচ্ছা তাকে কৰিম, তোমাৰ তাত কি ক্ষতি? বুজিছো ভাইটি, মই সকলো বুজিছো, মোৰ ভুল হৈছিল, মোক ক্ষমা কৰি দে। এতিয়াৰ পৰা আৰু তেনেকুৱা ভাগ বতৰা নকৰোঁ, আজিৰ পৰা সকলো বস্তু সমানে ভাগ কৰিম, ল এইটো আম খা। দে, অকলে বেছি বিচাৰিলে বেছি হেৰুৱাবা, যি পাবা মিলা প্ৰীতিৰে ভগাই ল'বা।